हो नमस्कार वेलकम बैक टू मैं आकाश पाठक यूट्यूब चैनल खन स्वागत जानसो और मैं आज गई आसो मोर लगर जन घर लगर जन घर पर मैं डायरेक्ट जाम महुआ अरे कहना क्या चाहते हो महुआ डायरेक्ट जाम मंगलबरिया बजार जब बाइक स्कूटी उठी स्कूटी चला स्कूटी उठी হয় মই বজাতে আছো বাৰু মোৰ পাটনা যেন পালো বাৰু পাটনা কেনে খবৰ খাতি ঠিকে আছে ঠিকে আছে ন বাকী আগতকৈ অলপ শকত হৈছো যে মই যে গান্ধীয়ে চেপি চেপি থৈ গৈছে নিচিনা হৈছে যে মোৰ কাৰণে গান্ধীয়ে চেপিলে আপুনি যে ইমান শকত হৈছে পাটনা সেই হল মোৰ মানে আগতকৈ মানে এবাৰ বেছি মানে হেৰি হৈছে মোক আৰু গোটেই গান্ধীয়ে চেপি খতম কৰি পেলালে মোৰ পাটনা কেইটা লগ পালো পাটনা বত্ৰিশ মানে এশ তিয়াল্লিশ চেণ্টিমিটাৰ কষ্টন লাগিছিল আছে কণ্ট্ৰল কণ্ট্ৰল উদয় এশ তিয়াল্লিশ চেণ্টিমিটাৰ কষ্টন এটা লাগিছিল নাই নেকি এনে কি কি বস্তু পোৱা যায় কি কি বস্তু পোৱা যায় এইবিলাক বিভিন্ন ধৰণৰ পোৱা যায় এশ তিয়াল্লিশ চেণ্টিমিটাৰ কষ্টেণ্টো নাই আৰু হয় নাই মোৰ কাৰণে অৰ্ডাৰ দি থৈ দিব যেন তেন্তে বাৰু বাৰু লগ পাম বাৰু আকৌ দেই ঠিক আছে বাৰু মালিক এইবিলাক লিটাৰ কেইটকা লিটাৰ নহয় কেজি Bam, bop, bada bop, boom, pow. Okay, this is the one. You move the taco like this. You don't know. But look, I saw that's good. I saw doing it. I'm alone. I saw never. Connie, look. कहाँ से आते हैं? কাম ফুলি না কি ফুলি এখন লব নাক ফুলি কাম ফুলি এজন লগৰজনে লব এখন পিন্ধি আছে বা এখন ইলিপত দিয়া ঐ দোকানী আহক মানুহ কেন মানুহ খম কেনি গ নিকল লৌড়ে পহলি ফুৰসত মে নিকল মালিকে খুলি দেখা খুলি দেখা লাগে এই কিখন তাৰমানে লাগে কাহা চে আতে দাম খুন কিমান চিনাকি লোৱাৰ কাৰণে দামটো কৰি পালো নহয় ত্ৰিশ টকাই কলো আপুনি যেন তেন বুজক টকা আপোনাৰ দহ টকা এটা লওক আমাৰ পইচা নাই কোন অকল দহ টকা দি তাকো বুটলি পাইছো ন এইখিনিতে নোৱাৰি ন মিলা মিলি কলে ভাল আৰু নেকি পাটনা এই আজি আহিল ধৰ এনেই এশ তিয়াল্লিশ চেণ্টিমিটাৰ কষ্ট পেণ্ট পাম নেকি বাৰু আছে চাওঁ দেখাওকচোন বাৰু এশ তিয়াল্লিশ চেণ্টিমিটাৰ কষ্ট পেণ্ট মালিক কি ডেড বডি হৈ গল নেকি মেজাক মালিক ঘূৰে নেকি এশ তিয়াল্লিশ চেণ্টিমিটাৰ কষ্ট পেণ্ট এশ তিয়াল্লিশ চেণ্টিমিটাৰ মোতকৈ ডাঙৰ দেখোন কাম দিব জানো মালিক কেনেকুৱা খবৰ খাতি ভাল ন একদম আপোনাৰ ভাল মানে মোৰ ভাল মোৰ ভাল মানে জগত ভাল হয়নে বাৰু হয় মজা আয়া আৰু মই এই যে মজা হে হিন্দুস্তান কে হৰ ব্যক্তি কো দেনা চাহতা হুঁ বজাৰ পৰা আমি ঘূৰি আহিলো পাটনা মোৰ পাটনা মৰাং ভাই মই আমি বিদায় দিছো আৰু মৰাং ভাই বাই দেই
नमस्कार मैं बर्तमान राजूदा दुकान पालोहि बार मोर मंगलबार सीधा राजूदा दुकान बार ভাল লাগিল বাৰু এটা ৰাজুদা দোকানলৈ মই গৈ আছো বাৰু বৰ্তমান লৈকে ও ৰাজুদা কেনে খবৰ খাতি আগত অকণমান দীঘলীয়া হৈছে দীঘলীয়া আছে ন জীয়েৰী মানে আপোনাৰ জীয়েকজনী অ জীয়েকজনী অলপ আগতকে ওখ হৈছে ওখ হৈছে হয়তো কাইলৈ চাপো হৈ যাব উপায় হয় নে ৰাইজসকল অ নমস্কাৰ মই ৰাজুদা দোকানৰ পৰা মই আজি বিদায় মাগিছো আৰু বিদায় মাগিছো মানে ইয়াতে সমাপ্ত হ'ল আৰু ভিডিঅ'টো আৰু যদি আপোনালোকে যদি ভিডিঅ'টো ভাল পাইছে তেতিয়াহ'লে আৰু ধৰক কু এখন আনি পেলাই বখলাই পেলাই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে কাষতে থকা যিটো বেল আইকন সেই বেল আইকনটো পিং এডালে কুচি দিব দিব আৰু কুচি দিলে হয়তো মই দুখ পাম দুখ পালে মই সুখ ধন্যবাদ বাৰু দেই।